সোমাই দিছো আপোনাৰ ব্লগছ তো গাইছ আপোনালোকে সকলোৱে গমে পাইছে এতিয়া বহাগৰ মাহ চলি আছে বৰ্তমান বহাগৰ মাহ চলি আছে তো সকলোকে নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ যাতে আপোনালোকৰ আগন্তুক দিনবিলাক ভালে কুশলে যায় তো আজি মই আপোনালোকক দেখাম ইয়াতে মানে আমাৰ প্ৰত্যেক বছৰে ডঙাৰগাঁও বুলি ঠাইত মানে আমাৰ ওচৰতে তো ডঙাৰগাঁৱত 6-7 তাৰিখ মানে এনেকুৱা ধৰণৰ মানে দুটা দিন মানে ছিলেক্ট কৰি কিনে বিহু উদযাপন কৰা হয় মুকলি বিহু তাতে গৈ আছোঁ তাতে মুকলি বিহু সকলোবোৰ দেখাই আছোঁ তাৰে পৰিৱেশ কেনেকুৱা তো তাৰে মানুহ কেনেকুৱা তো সকলোবোৰ ভিডিঅ'টো মোৰ এণ্ডলৈকে চাই থাকক আজি বহুত ইণ্টাৰেষ্টিং পাব মোৰ এই ভিডিঅ'টোত বৰ্তমান আমি বিহুদলৈ যাবলৈ ওলালোঁ এই চাওক এইটো মানে নতুন ৰাস্তা মেইন তো আগলৈকে আহিছিলোঁ বিহু চাইছোঁ ফাৰ্ষ্ট আপোনালোকক এবাৰ দেখাই দিওঁ বুলি ভাবিছোঁ তো এই চাওক আগত মানে বিহুৱানসকলৰ মানে গাড়ী আহি গৈছে আৰু মানে নাচিও আছে মাত শুনি পাইছে চাগে অলপ অলপ তো তাতে গৈ লগ পাই আছোঁ গাইজ মানুহ চাওক না কিমান মানুহ হৈ গৈছে মানে মই বিশেষকেইটাৰ কাৰণে মানে ঘৰত গৈছিলোঁ অলপমান লেটকৈ আহিলোঁ সন্ধিয়াৰ টাইমতে চাওক কিমান মানুহ ইফালে বিহুৱানসকলে বিহু গাই আছে এইফালে মানে বহুত ধুনীয়াকৈ সুন্দৰ পৰিৱেশ আৰু যদিও মানুহ আছে ঘৰতে মানে একদম শান্তিৰ পৰিৱেশ চাওক এইফালে এইফালে আছে গান্ধীবাৰীৰ বিহু দলসকলে মানে ইয়াতে বিহু মাৰি আছে আৰু মানুহ চাওক বহুত মানুহ আছে ইয়াৰ গান্ধীবাৰীৰ দল হয় বিহু দল পৰিৱেশে চাওক না একদম পুৰা ডেন্সতে একদম বগা ডেন্স চলি আছে পুৰা একদম বগাতে লুটু পুটু পুৰা সকলোৱে মানে এনজয় কৰি আছে ইয়াত আৰু ইফালে চাগে মোৰ লগৰসকলে মানে ইয়াতে এটা মানে এনেই গান গাব আৰু লোকেল ছিংগাৰ হিচাপে অকণমান পিছতে ইয়াতে মৌচুম বড়ো ছিংগাৰ আহি পাব ওদালগুৰি চাব আৰু মানুহে মানুহ মাই কল মানে মানুহ চোৱা না কিমান ছিংগাৰ আহিছে কিন্তু ছিংগাৰৰ মাজতকৈ মানে মানুহৰ হাল্লাৰ ডেন্সটো মানে বেছি হৈছে উৎপাতটো পাব্লিকে কোৱা অনুসৰি শিল্পীজনী এটাৰ পিছত এটা গান মাৰি আছোঁ মাই গত মানে মই তাতে গৈছিলোঁ তাৰপিছত মানে তাতে থাকিলে মানে ডেন্স কৰিব লাগিব সকলোৰে মানে আনন্দ বহুত ফূৰ্তি হৈ আছে সকলোৰে ডেন্স কিন্তু অকণমান পিছত কৰিম ভিডিঅ'টো কৰি লওঁ ফাৰ্ষ্ট অফ ফাৰ্ষ্ট পিছত কৰিম আৰু বোকা ডেন্স কৰোঁ কি কৰোঁ চব আহি পেলাই আছে ছিংগাৰ বৰষুণো কৰি আছে ৰাতি কৈছে আপোনাৰ কিমান মানুহ বিহুসকলে মানে ডেন্স কৰি আছে এইটো ৰাতিৰ পৰিৱেশ